শিশুর কলকলনীত পুনৰ মুখর হৈ পৰিছে সরকারি খণ্ডৰ বিদ্যালয়ৰ বাকৰি। সরকারি বিদ্যালয়লৈ সুত বৈছে শিক্ষার্থীর। দীর্ঘদিনীয়া লকডাউনত উপার্জন বন্ধ হৈ পৰাত বহু অভিভাবকে দিব পৰা নাই সন্তানৰ মাহেকীয়া মাচুল। বন্ধ হৈছে একাংশ ব্যক্তিগত বিদ্যালয়। কোভিড সৃষ্ট পরিবেশ স্বাভাবিক কৰিবলৈ সরকারে হাতত লোৱা লকডাউন যেন সরকারি বিদ্যালয়ৰ বাবে হৈ পৰিল আশীর্বাদ স্বৰূপ। স্বাভাবিকতে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ আগ্ৰাসন এক প্ৰকাৰৰ ভাবুকি হৈ পৰিছিল সরকারি শিক্ষা খণ্ডৰ বাবে। ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত পঢ়ুৱালে নিজ সন্তানৰ ভৱিষ্যৎ গঢ়িব বুলি ভ্ৰান্ত ধাৰণা লৈ বহু অভিভাৱকে সরকারি বিদ্যালয় এৰি ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত সন্তানক নামভৰ্তি কৰিছিল। কিন্তু দীঘলীয়া লকডাউনৰ প্ৰভাৱত অভিভাৱকৰ উপাৰ্জনত জটি পৰিল। মাহেকীয়া মাচুল দিবলৈ অপারক হৈ পৰিল বহু অভিভাৱক। সেয়ে সরকারি বিদ্যালয়লৈ মন মিলিছে বহুতে। বর্তমানৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা শিক্ষামন্ত্রী হৈ থকাৰ দিনত মেধাৰ ভিত্তিত সর্ববৃহৎ শিক্ষক নিযুক্তি প্রক্রিয়ায় অভূতপূর্ব পরিবর্তন আনিলে সরকারি বিদ্যালয়লৈ। আজিও সরকারি বিদ্যালয়সমূহত প্রায় চারি বছৰ পূৰ্বেই কৰা সমীক্ষা অনুসৰি যোগান ধৰি আহিছে বিনামূলীয়া কিতাপ বহি, মধ্যাহ্ন ভোজন অথবা বিনামূলীয়া সাজপাৰ। সরকারি বিদ্যালয় পুনৰ ঠন ধৰি উঠাৰ সময়ত বহু শিক্ষকৰ চৰকাৰলৈ আহ্বান, নকৈ সমীক্ষা কৰি বিদ্যালয়সমূহত যোগান ধৰক ছাত্র ছাত্রীর বাবে প্রয়োজনীয় সামগ্রী। সরকারি বিদ্যালয়ের এনে উত্থান নিশ্চিতভাবে এটা সকলোরে বাবে ভাল খবর। লকডাউনে ফলত আমার বিদ্যালয়সমূহত, সরকারি বিদ্যালয়সমূহত এটা নতুনকে গতি পোৱা নিচিনা লাগে, সঞ্জীবনী অহা নিচিনাহে লাগে অসমৰ শিক্ষা খণ্ডলৈ, বিশেষকৈ সরকারি খণ্ডত। যেতিয়া লকডাউনৰ বাবে আমাৰ বিদ্যালয়ত এনৰোলমেণ্ট বাঢ়ি গৈছে, এনৰোলমেণ্ট বাঢ়ি যোৱাৰ লগে লগে খালি এটা সমস্যা আহিছে যে ইনফ্ৰাষ্ট্ৰাকচাৰৰ পৰিৱৰ্তন বিদ্যালয়ত হ'বই লাগিব, নহ'বা সেই অনুসৰি আমি ক্লাছবোৰ চলাই যাব পৰা নাই। আৰু দ্বিতীয়তে এনেকুৱা হৈছে যে যিটো মিড ডে মিলেই হওক বা চৰকাৰীভাৱে যোগান দিয়া বিনামূলীয়া পোচাক সাজপাৰ, এইকেইটাই আমাৰ বিদ্যালয়ৰ, চৰকাৰী বিদ্যালয়ৰ বৰ্তমান এনৰোলমেণ্ট বৃদ্ধিত সহায় কৰিছে। যদিও যিহেতু এইটো আগৰ ধৰণে, আগৰ যিটো এনৰোলমেণ্ট বা সেইমতে যিহেতু এইটো এম ডি এমেই হওক বা সাজ পোছাকৰ যোগান ধৰা হয়, এই ক্ষেত্ৰত চৰকাৰে মনোনিৱেশ কৰিব বুলি, শিক্ষা বিভাগে মনোনিৱেশ কৰিব নিশ্চয়। আৰু শেহতীয়াকৈ আমাৰ ফেব্ৰুৱাৰী মাহত অসম চৰকাৰে যিবোৰ গ্ৰেজুৱেট টিচাৰ এপইণ্টমেণ্ট, লেটেড টিচাৰ, এই শিক্ষকসকলে আচলতে চৰকাৰী খণ্ডলৈ একদম জোৱাৰ আনিব পাৰিছে বুলি সক্ষম হৈছে যেন লাগে। যিহেতু মই প্ৰেক্টিকেলি আমাৰ বিদ্যালয়ত তিনিগৰাকীকৈ টেট শিক্ষক নিযুক্তি হৈছে, তেওঁলোকে ছেকেণ্ডেৰী লেভেলত যদিও নিযুক্তি পাইছে, তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী লেভেলত যিকেইটা পোষ্ট আমাৰ বিদ্যালয়ত খালী আছে সেই খালীৰ পূৰণ কৰাত তেওঁলোক সমৰ্থ হৈছে। আৰু ই আচলতে অসমৰ শিক্ষাখণ্ডলৈ, বিশেষকৈ চৰকাৰী বা প্ৰাদেশিকৃত বিদ্যালয়ৰ বাবে এটা সুন্দৰ খবৰ বুলি মই অনুভৱ কৰোঁ। News Desk Report, Anytime 24.